তেনেকুৱা পৰিকল্পনাটো আমি ধৰিব পৰা নাই, কিন্তু আমি ইনফৰ্মেশ্যন পাইছিলোঁ যে তেওঁ মানে বান্দৰদোৱা হয় তেওঁ ঘৰলৈ যাবলৈ বিচাৰিছিলে আৰু সেইটো সময়তে আমি তেওঁক বান্দৰদোৱাত জাল পাতি তেওঁক ধৰা হয়। শুনামতে লখিমপুৰ এম এল এ ছাৰৰ ঘৰত চিনাতলীয়াতে ক'ৰবাত তেওঁ ডকাইত কিছু লিপ্ত হৈছিলে আৰু যাৰ ফলত তেওঁক এবাৰ পুলিচে কৰায়ত্ব কৰি তেওঁক জেলত দিছিলে আৰু জেলৰ পৰা ওলোৱা তেওঁ বেছিদিন হোৱা নাই, এমাহমান হৈছে। এতিয়া মোৰ ভাগিনক লগ পালোঁ, এইটো ভাগিন হয়, হ্যাঁ ইয়ে রকাছে ওরা। তুমি কত কত ডকাইট করেছা? মই কতো করা নাই, ও কল সিনাতলি তো জড়িত আছিল, ও সিনাতলি তো জড়িত আছিল। মই করিবেলা অরুণাচল গৈছো জানো? নাই নাই নাই, না যাও।